হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু ইজি ৰেচিপি। আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে এটা সহজ ৰেচিপি, আমাৰ মিচিং সমাজৰ খুবেই প্ৰিয়। আপোনালোক চাগে বনাব জানেই, তথাপিও মই কিছুমান নজনা লোকৰ বাবে শ্বেয়াৰ কৰিছোঁ। আৰু ৰেচিপিটো বহুত ইজি হয়, আপোনালোকেও বনাবলৈ চাব। আৰু মোৰ চেনেলটো নতুন হয়, আপোনালোক সকলোৱে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব, যাতে আহিব লগা সকলোবোৰ ভিডিঅ' আপোনালোকে পাই থাকে। বলক তেনেহ'লে ৰেচিপিটো ট্ৰাই কৰোঁগৈ। ফাৰ্ষ্ট অফ অল বন্ধুসকল, 100 গ্ৰাম চাউল ল'লোঁ। চাউলটো অকণমান সময়ৰ কাৰণে পানীত তিয়াই থ'লোঁ। তাৰপিছত মিক্সিত পিঠাগুড়ি বনাই দিলোঁ। খুন্দনাও ইউজ কৰিব পাৰি। এটা মিডিয়াম চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি থৈছোঁ। দুটামান জলকীয়া, আদা আৰু নহৰু একেলগে অকণমান খুন্দি লওঁ। লগতে নিমখ অকণ এড কৰি দিওঁ। এতিয়া মিঠাতেল অকণমান দিওঁ। মিহি মিহিকৈ কাটি থোৱা পিঁয়াজখিনি দি দিম। এনেকৈয়ে পিঁয়াজটো অকণমান ভাজি লওঁ গল্ডেন কালাৰ হোৱালৈকে। এতিয়া মাংসখিনি দিওঁ। এনেকৈয়ে অকণমান ভাজি লওঁ। ইয়াতে নিমখ অকণমান আৰু হালধি পাউডাৰ অকণমান দিছোঁ। এনেকৈয়ে অকণমান সময় ফ্ৰাই কৰি লওঁ। আদা ৰচুন পিচি থোৱাখিনি অকণমান দিছোঁ ইয়াতে। আদাহে দিম, পিছত আদাখিনি দিম। এনেকৈ অকণমান সময় ফ্ৰাই কৰি লওঁ। ৱাও, বহুত ধুনীয়া লাগিছে দেই। বন্ধুসকল, আপোনালোকে ট্ৰাই কৰিব। তাতে 3 গিলাচ গৰম পানী দিছোঁ। এনেকৈয়ে অকণমান সময় উতলিব দি লওঁ। ৱাও, ধুনীয়া হৈছে দেই, ধুনীয়া উতলিছে, বহুত ভাল লাগিছে। এতিয়া পিঠাগুড়িখিনি দিওঁ। পিঠাগুড়িখিনি দিওঁতে অকণমান লাহে লাহে দিব লাগে, নহ'লে গোটা হৈ থাকিব। আৰু চবচে ইণ্টাৰেষ্টিং কথা বন্ধুসকল,
পিঠাগুড়িখিনি দিওঁতে অকণমান লৰাই দিব লাগে, নহ'লে তলত লাগি ধৰে। পানী অকণমান কম হৈ থাকিল, চ' অকণমান দি দিছোঁ। পিচি থোৱা আদা ৰচুনখিনি দিওঁ। জালুক অকণমান এড কৰি দিছোঁ। এতিয়া ধনিয়া পাত অকণমান দি দিওঁ। বন্ধুসকল, চব্জি ৰেডি হৈ গ'ল। চব্জিটো কেনেকুৱা হৈছে ময়ো নাজানো, আজি প্ৰথমবাৰৰ বাবে ময়ো বনাইছোঁ। চ' বলক টেষ্ট কৰোঁগৈ।